আমি আমাৰ দৃঢ় সত্য 24ৰ ইলেকশ্যনটো আগৰ ইলেকশ্যন নহয়, এই পৰিৱৰ্তন এটা হ'ব, আপোনালোকে চাই থাকিব। এছেম্বলি যেতিয়া হ'ব এছেম্বলিটো পৰিৱৰ্তন হ'ব আৰু লাহে লাহে তেওঁলোকৰ মাজতো ফাট মেলিছে, আপোনালোকে চাই থাকিব। মই সেইকাৰণে কৈছোঁ বহুত বহুত আমাৰ যদি আমাৰ যদি সবপিনে ছিলেকশ্যনটো ঠিক হৈ যায়, মোৰ দৃঢ় বিশ্বাস মই আমি যোৰহাটতো আমি জিকিমেই, আমি কেতিয়া যোৰহাট নাহাৰোঁ। নাই, তেওঁলোকে টাৰ্গেট কৰিছে, গতিকে আমাৰ উজনি অসমৰ আমাৰ ষ্ট্ৰং হোল্ডটো এতিয়াও আছে, নাইকিয়া নহয়। আহিব আমি আমাৰ দৃঢ় সত্য 24ৰ ইলেকশ্যনটো আগৰ ইলেকশ্যন নহয়, এই পৰিৱৰ্তন এটা হ'ব, আপোনালোকে চাই থাকিব। এছেম্বলি যেতিয়া হ'ব এছেম্বলিটো পৰিৱৰ্তন হ'ব আৰু লাহে লাহে তেওঁলোকৰ মাজতো ফাট মেলিছে, আপোনালোকে চাই থাকিব। মই সেইকাৰণে কৈছোঁ বহুত বহুত আমাৰ যদি আমাৰ যদি সবপিনে ছিলেকশ্যনটো ঠিক হৈ যায়, মোৰ দৃঢ় বিশ্বাস মই আমি যোৰহাটতো আমি জিকিমেই, আমি কেতিয়া যোৰহাট নাহাৰোঁ। নাই, তেওঁলোকে টাৰ্গেট কৰিছে, গতিকে আমাৰ উজনি অসমৰ আমাৰ ষ্ট্ৰং হোল্ডটো এতিয়াও আছে, নাইকিয়া নহয়। আহিব আমি আমাৰ দৃঢ় সত্য 24ৰ ইলেকশ্যনটো আগৰ ইলেকশ্যন নহয়, এই পৰিৱৰ্তন এটা হ'ব, আপোনালোকে চাই থাকিব। এছেম্বলি যেতিয়া হ'ব এছেম্বলিটো পৰিৱৰ্তন হ'ব আৰু লাহে লাহে তেওঁলোকৰ মাজতো ফাট মেলিছে, আপোনালোকে চাই থাকিব। মই সেইকাৰণে কৈছোঁ বহুত বহুত আমাৰ যদি আমাৰ যদি সবপিনে ছিলেকশ্যনটো ঠিক হৈ যায়, মোৰ দৃঢ় বিশ্বাস মই আমি যোৰহাটতো আমি জিকিমেই, আমি কেতিয়া যোৰহাট নাহাৰোঁ। নাই, তেওঁলোকে টাৰ্গেট কৰিছে, গতিকে আমাৰ উজনি অসমৰ আমাৰ ষ্ট্ৰং হোল্ডটো এতিয়াও আছে, নাইকিয়া নহয়। আহিব আমি আমাৰ দৃঢ় সত্য 24ৰ ইলেকশ্যনটো আগৰ ইলেকশ্যন নহয়, এই পৰিৱৰ্তন এটা হ'ব, আপোনালোকে চাই থাকিব। এছেম্বলি যেতিয়া হ'ব এছেম্বলিটো পৰিৱৰ্তন হ'ব আৰু লাহে লাহে তেওঁলোকৰ মাজতো ফাট মেলিছে, আপোনালোকে চাই থাকিব। মই সেইকাৰণে কৈছোঁ বহুত বহুত আমাৰ যদি আমাৰ যদি সবপিনে ছিলেকশ্যনটো ঠিক হৈ যায়, মোৰ দৃঢ় বিশ্বাস মই আমি যোৰহাটতো আমি জিকিমেই, আমি কেতিয়া যোৰহাট নাহাৰোঁ। নাই, তেওঁলোকে টাৰ্গেট কৰিছে, গতিকে আমাৰ উজনি অসমৰ আমাৰ ষ্ট্ৰং হোল্ডটো এতিয়াও আছে, নাইকিয়া নহয়। আহিব আমি আমাৰ দৃঢ় সত্য 24ৰ ইলেকশ্যনটো আগৰ ইলেকশ্যন নহয়, এই পৰিৱৰ্তন এটা হ'ব, আপোনালোকে চাই থাকিব। এছেম্বলি যেতিয়া হ'ব এছেম্বলিটো পৰিৱৰ্তন হ'ব আৰু লাহে লাহে তেওঁলোকৰ মাজতো ফাট মেলিছে, আপোনালোকে চাই থাকিব। মই সেইকাৰণে কৈছোঁ বহুত বহুত আমাৰ যদি আমাৰ যদি সবপিনে ছিলেকশ্যনটো ঠিক হৈ যায়, মোৰ দৃঢ় বিশ্বাস মই আমি যোৰহাটতো আমি জিকিমেই, আমি কেতিয়া যোৰহাট নাহাৰোঁ। নাই, তেওঁলোকে টাৰ্গেট কৰিছে, গতিকে আমাৰ উজনি অসমৰ আমাৰ ষ্ট্ৰং হোল্ডটো এতিয়াও আছে, নাইকিয়া নহয়। আহিব 24ৰ